অসম চৰকাৰৰ এটা বিভাগ জিতু বিভাগত কাম করিলে হাত পুৰুষলৈ কোনেও চিন্তাই কৰিব নালাগে তেওঁ লাগে বিভাগটোৰ বিষয়া কৰ্মচাৰী হওক বা ঠিকাদাৰী হওক বিভাগটোলৈ আহি কাম বন নকৰাকৈয়ে কৰোনাৰে ধন চপালেই হল বিভাগটো হৈছে ৰাজ্য চৰকাৰৰ জনস্বাস্থ্য কাৰিকৰী বিভাগ জনস্বাস্থ্যৰ নিজা পুঁজিৰ কথাটো বাদ দি জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অধীনত কাম চলি থকা জল জীৱন মিছনত সংঘটিত হৈছে বিয়াগুণ কেলেংকাৰী তাৰে শেহতীয়া প্ৰমাণ বিভাগৰ কাৰ্যবাহী অভিযন্তা জয়ন্ত গোস্বামী জয়ন্ত গোস্বামীয়ে ঠিকাদাৰৰ পৰা কামৰ বিনিময়ত 20,000 টকা লৈ হাতে লুটে ধৰা পৰে তাৰ পিছৰ কাহিনী সৰ্বজনবিদিত বাসগৃহত ধন হিচাপ কৰি কৰি ভাগৰি পৰিছে তদন্তকাৰী বিষয়া এতিয়া কথা হ'ল জয়ন্ত গোস্বামীৰ দৰে বিষয়াই টকা পায় ক'ৰ পৰা তেওঁলোকক উৎকোচ দি কাম নকৰাকৈ বিল পাছ কৰিবলৈ লানি লাগি আছে ঠিকাদাৰ আজি প্ৰাগ নিউজৰ দৰ্শকক দেখুৱাম ঠিকাদাৰৰ এখন দীঘলীয়া তালিকা লখিমপুৰত 20-25% আগধন উৎকোচ দি জল জীৱনৰ ঠিকা লোৱা ঠিকাদাৰৰ তালিকা এখন যিখন একমাত্ৰ আছে প্ৰাগ নিউজৰ লগত দীৰ্ঘদিনে বিভাগে ৰক্ষণাবেক্ষণ দি ৰাখিছিল ঠিকাদাৰসকলক অৱশেষত জাতীয় দল সংগঠনৰ হেঁচাত লখিমপুৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ কাৰ্যবাহী অভিযন্তাই 28 ঠিকাদাৰী প্ৰতিষ্ঠানক চৌকছ জাৰি কৰিছে বছৰৰ পিছত বছৰ ধৰি কাম সম্পূৰ্ণ কৰিব নোৱাৰা ঠিকাদাৰী প্ৰতিষ্ঠানকেইটা হ'ল আমিৰ আলী বি এন শ্বাহ বি কমফৰ্টেবল বাজাৰ হাৰ্ডৱেৰ বসন্ত ৰাজখোৱা টনি লাগাছু ফাৰহাদ খান হিমাংশু বৰ্মন জিতুল ফুকন যুৱৰাজ গগৈ কল্যাণ চেতিয়া এল বি কনষ্ট্ৰাকশ্যন লক্ষী চুতীয়া মেছাৰ্ছ শইকীয়া এণ্টাৰপ্ৰাইজ মিজানুৰ ৰহমান পবিত্ৰ কুমাৰ বৰুৱা পিলাটুজ হোল আৰ ডি ৱাটাৰ ছিষ্টেম প্ৰাইভেট লিমিটেড ৰাজু ঠাকুৰ শিৱম ট্ৰান্সকম ঘনশ্যাম শইকীয়া জে চি কনষ্ট্ৰাকশ্যন নীতুমণি বৰুৱা ৰাজীৱ চাহু এছ আৰ এণ্টাৰপ্ৰাইজ লৰেল গগৈ নন্দগিৰি ভূঞা আৰু ঘনশ্যাম ভূঞা এইসমূহ ঠিকাদাৰী প্ৰতিষ্ঠানে জল জীৱন মিছনৰ কাম আধৰুৱাকৈ পেলাই ৰখাৰ লগতে পাইপৰ সংযোগ টেংকী নিৰ্মাণ আদি কাম আৰম্ভ কৰা নাই কামত গাফিলতি কৰা ঠিকাদাৰী প্ৰতিষ্ঠান সন্দৰ্ভত কি কয় লখিমপুৰৰ কাৰ্যবাহী অভিযন্তা কুমুদ ৰঞ্জন হাজৰিকাই এতিয়া আমি 28 জনলৈ দিছোঁ এতিয়া শেহতীয়াকৈ আমি কণ্ট্ৰেক্টৰসকলৰ লগত আমি আলোচনা কৰিছোঁ প'ৰ পাৰফৰ্মিং কণ্ট্ৰেক্টৰৰ লগত আমি ৰিভিউ কৰিছোঁ তেওঁলোকৰ কামখিনি কেনেকৈ খৰতকীয়া কৰিব পাৰি তেওঁলোকৰ মানে কাৰণ বিচাৰিছোঁ যে কিয় কি কাৰণে আপোনালোকৰ দেৰি হৈছে আমাৰ ডি চি মেমৰ মানে চেয়াৰমেনশ্বিপত আমি মিটিং কৰিছোঁ অলপতে আৰু আমি শেহতীয়া মিটিঙত তেওঁলোকক আমি ডি চি মেমো কৈছে যে তেওঁলোকৰ যিসকলে হেমাহি কৰিছে বা সময়ত আমাৰ কামটো দিব পৰা নাই প্ৰগ্ৰেছবোৰ লো তেওঁলোকৰ কাৰণে একশ্যন ল'ব লাগে বুলি আমাৰ সিদ্ধান্ত হৈছে আৰু সেই সিদ্ধান্ত মৰ্মে মই এতিয়ালৈকে 28 জন কণ্ট্ৰেক্টৰ এগেইনষ্টত আমি 95টামান স্কিম হৈছে 95টা স্কিমৰ এগেইনষ্টত আমি চৌকজ নটিছ দিছোঁ আৰু মে 31 মে'লৈ আমি সময়টো দিছোঁ উল্লেখযোগ্য যে এইটো জল জীৱন মিছনৰ কাৰ্যালয়তে উৎকোচ দি কাম এক প্ৰকাৰে কিনি লৈ যোৱা ঠিকাদাৰসকল এতিয়া নাযায় নিজৰ প্ৰজেক্ট চাইটলৈ পৰৱৰ্তী প্ৰতিবেদনত আমি ফাদিল কৰিম এইকেইটা প্ৰতিষ্ঠানৰ এ টু জেড ৰিপৰ্ট ৰাখিছোঁ।